এয়া মই বৰ্তমান আছোঁ নাহৰকুটীয়াৰ নিগম হাইস্কুলৰ খেলপথাৰত। নাহৰকুটীয়া মহাবিদ্যালয় প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলনৰ উদ্যোগত অৰ্জুন ভোগেশ্বৰ বৰুৱাদেৱৰ জন্মদিৱসৰ উপলক্ষে মুকলি মাৰাথন দৌৰ প্ৰতিযোগিতা কিছু সময় পাছতেই পুৰুষ আৰু মহিলাসকলৰ মাজত অনুষ্ঠিত হ'ব। নিগম হাইস্কুলৰ পৰা নাহৰকুটীয়া মহাবিদ্যালয়লৈ মাৰাথন প্ৰতিযোগিতাৰ কিছু সময় পাছতেই আৰম্ভ হ'ব। এই বৰ্তমান আমি ইয়াত দেখা পাইছোঁ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাসকলৰ নাম পঞ্জীয়ন আৰু কিছু সময় পাছতেই মুকলি মাৰাথন দৌৰ প্ৰতিযোগিতাৰ আৰম্ভৰ আপোনালোকৰ আগত সবিশেষ দাঙি ধৰিম। ধন্যবাদ।